অন্ত পৰিল প্ৰথম পৰ্যায়ৰ নিৰ্বাচনৰ প্ৰচাৰ। উজনিত হবলগা পাঁচ সংসদীয় সমষ্টিত পৰিল প্ৰচাৰ কাৰ্যৰ জবনিকা। নিজৰ নিজৰ সমষ্টিত শাসক বিৰোধী সকলোৱে সামৰিলে প্ৰচাৰ অভিযান। প্ৰচাৰৰ অন্তিম দিনা নাহৰকটীয়া সমষ্টিত প্ৰচাৰ চলোৱা দেখা গ'ল সৰ্বানন্দ সোণোৱালক। সহস্ৰাধিক বিজেপি কাৰ্যকৰ্তাই নাচি বাগি বিজেপি প্ৰাৰ্থীগৰাকীৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলায়। ইফালে বিজেপিৰ সমান্তৰালভাৱে পদযাত্ৰা সমদল বাহিৰ কৰিলে সন্মিলিত বিৰোধীৰ প্ৰাৰ্থী লুৰিণজ্যোতি গগৈয়েও। এই প্ৰচাৰ অভিযানত অংশ ল'লে প্ৰাক্তন কংগ্ৰেছী মন্ত্ৰী প্ৰণতি ফুকনে। যোৰহাট সমষ্টিটো দেখা গ'ল অন্তিম দিনৰ প্ৰচাৰৰ উখল মাখল। সাংসদ তপন কুমাৰ গগৈৰ হৈ ভোট দিবলৈ ভাগে ভাগে দেখা গ'ল বিজেপিৰ নিৰ্বাচনী প্ৰচাৰ অভিযান। মন্ত্ৰী পীযুষ হাজৰিকাৰ নেতৃত্বত বিজেপিয়ে উলিয়ালে বাইক ৰেলী। মৰিয়নীত বিজেপি প্ৰাৰ্থী তপন গগৈৰ সমৰ্থনত বিজেপি যুৱ মৰ্চাই উলিয়ালে বৃহৎ বাইক ৰেলী। বিধায়ক ৰূপজ্যোতি কুৰ্মী আৰু বিজেপিৰ ৰাজ্যিক যুৱ মৰ্চাৰ সভাপতি সিদ্ধাৰ্থ অংকুৰ বৰাৰ নেতৃত্বত বাহিৰ হ'ল এই বাইক ৰেলী। মাজুলীত বিধায়ক ভুৱন গামে ইমূৰৰ পৰা সিমূৰলৈ বাইক ৰেলী কৰি তপন গগৈৰ হৈ চলালে প্ৰচাৰ। আনহাতে প্ৰচাৰৰ অন্তিমটো দিনত মাজুলীত নাচি বাগি প্ৰচাৰ চলালে কংগ্ৰেছ প্ৰাৰ্থী গৌৰৱ গগৈয়ে। মাজে মাজে পদযাত্ৰা আৰু মাজে মাজে বাইক ৰেলী কৰি গৌৰৱে সামৰণি পেলালে অন্তিম দিনৰ প্ৰচাৰ। উল্লেখযোগ্য, ডিব্ৰুগড়, যোৰহাটৰ লগতে কাজিৰঙা, লখিমপুৰ আৰু শোণিতপুৰতো অহা 19 এপ্ৰিলত অনুষ্ঠিত হ'ব প্ৰথম পৰ্যায়ৰ নিৰ্বাচন। ইফালে চিলাপথাৰত লখিমপুৰৰ বিজেপি প্ৰাৰ্থী প্ৰদান বৰুৱাই উলিয়ালে বিশাল বাইক ৰেলী। শিৱসাগৰত যোৰহাটৰ প্ৰাৰ্থী তপন গগৈৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলালে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই। এই আটাইকেইটা সমষ্টিতে বুধবাৰৰ দিনটোত দেখা গ'ল নিৰ্বাচনী প্ৰাৰ্থী আৰু সমৰ্থকৰ অপৰিসীম ব্যস্ততা। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18, অসম, নৰ্থ ইষ্ট। অন্ত পৰিল প্ৰথম পৰ্যায়ৰ নিৰ্বাচনৰ প্ৰচাৰ। উজনিত হবলগা পাঁচ সংসদীয় সমষ্টিত পৰিল প্ৰচাৰ কাৰ্যৰ জবনিকা। নিজৰ নিজৰ সমষ্টিত শাসক বিৰোধী সকলোৱে সামৰিলে প্ৰচাৰ অভিযান। প্ৰচাৰৰ অন্তিম দিনা নাহৰকটীয়া সমষ্টিত প্ৰচাৰ চলোৱা দেখা গ'ল সৰ্বানন্দ সোণোৱালক। সহস্ৰাধিক বিজেপি কাৰ্যকৰ্তাই নাচি বাগি বিজেপি প্ৰাৰ্থীগৰাকীৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলায়। ইফালে বিজেপিৰ সমান্তৰালভাৱে পদযাত্ৰা সমদল বাহিৰ কৰিলে সন্মিলিত বিৰোধীৰ প্ৰাৰ্থী লুৰিণজ্যোতি গগৈয়েও। এই প্ৰচাৰ অভিযানত অংশ ল'লে প্ৰাক্তন কংগ্ৰেছী মন্ত্ৰী প্ৰণতি ফুকনে। যোৰহাট সমষ্টিটো দেখা গ'ল অন্তিম দিনৰ প্ৰচাৰৰ উখল মাখল। সাংসদ তপন কুমাৰ গগৈৰ হৈ ভোট দিবলৈ ভাগে ভাগে দেখা গ'ল বিজেপিৰ নিৰ্বাচনী প্ৰচাৰ অভিযান। মন্ত্ৰী পীযুষ হাজৰিকাৰ নেতৃত্বত বিজেপিয়ে উলিয়ালে বাইক ৰেলী। মৰিয়নীত বিজেপি প্ৰাৰ্থী তপন গগৈৰ সমৰ্থনত বিজেপি যুৱ মৰ্চাই উলিয়ালে বৃহৎ বাইক ৰেলী। বিধায়ক ৰূপজ্যোতি কুৰ্মী আৰু বিজেপিৰ ৰাজ্যিক যুৱ মৰ্চাৰ সভাপতি সিদ্ধাৰ্থ অংকুৰ বৰাৰ নেতৃত্বত বাহিৰ হ'ল এই বাইক ৰেলী। মাজুলীত বিধায়ক ভুৱন গামে ইমূৰৰ পৰা সিমূৰলৈ বাইক ৰেলী কৰি তপন গগৈৰ হৈ চলালে প্ৰচাৰ। আনহাতে প্ৰচাৰৰ অন্তিমটো দিনত মাজুলীত নাচি বাগি প্ৰচাৰ চলালে কংগ্ৰেছ প্ৰাৰ্থী গৌৰৱ গগৈয়ে। মাজে মাজে পদযাত্ৰা আৰু মাজে মাজে বাইক ৰেলী কৰি গৌৰৱে সামৰণি পেলালে অন্তিম দিনৰ প্ৰচাৰ। উল্লেখযোগ্য, ডিব্ৰুগড়, যোৰহাটৰ লগতে কাজিৰঙা, লখিমপুৰ আৰু শোণিতপুৰতো অহা 19 এপ্ৰিলত অনুষ্ঠিত হ'ব প্ৰথম পৰ্যায়ৰ নিৰ্বাচন। ইফালে চিলাপথাৰত লখিমপুৰৰ বিজেপি প্ৰাৰ্থী প্ৰদান বৰুৱাই উলিয়ালে বিশাল বাইক ৰেলী। শিৱসাগৰত যোৰহাটৰ প্ৰাৰ্থী তপন গগৈৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলালে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই। এই আটাইকেইটা সমষ্টিতে বুধবাৰৰ দিনটোত দেখা গ'ল নিৰ্বাচনী প্ৰাৰ্থী আৰু সমৰ্থকৰ অপৰিসীম ব্যস্ততা। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18, অসম, নৰ্থ ইষ্ট।